খুমতাইর বুহার লেকচন গাঁৱৰ শিক্ষিত যুৱক পল্লৱ গগৈ। যুৱকজনে প্ৰায় 20 বিঘা মাটিত কলগছ, চাহগছ, উন্নত প্ৰজাতিৰ গাহৰি, মাছ, হাঁচি, তামোল, নাৰিকল, জালুক আদিৰ খেতি কৰি বছৰি প্ৰায় 30 লাখ টকা উপাৰ্জন কৰাৰ কথা উল্লেখ কৰিছে। বিশ বিঘা কৃষি পামখনত চাহগছৰ মাজে মাজে প্ৰায় 10,000 জোপা উন্নত মানদণ্ডৰ কলগছ, 10,000 জোপা হাঁচি গছ, প্ৰায় 2,000 জোপা তামোল গছ, বহুসংখ্যক নাৰিকল গছ আৰু জালুক উন্নত প্ৰজাতিৰ গাহৰি পালন, মৎস্য পালন আদিৰে এক আদৰ্শ সূচনা কৰিছে। অন্যহাতে কৃষিকৰ্মৰ বাবে যুৱকজনক তামিলনাডুৰ নেশ্যনেল ৰিচাৰ্চ চেণ্টাৰ অৱ বানানা চমুকৈ ICARৰ পৰা শ্ৰেষ্ঠ কল খেতিয়ক 2020 সন্মান প্ৰদান কৰিছে। আৰু এই বৰ্ষৰ জানুৱাৰী মাহত তামিলনাডুৰ ৰাষ্ট্ৰীয় কল অনুসন্ধানৰ কেন্দ্ৰৰ পৰা পৰ্যবেক্ষণ কৰিছিলে পল্লৱ গগৈৰ কৃষি ফাৰ্ম। সমগ্ৰ ভাৰতত চলোৱা এই পৰ্যবেক্ষণত 2020 বৰ্ষৰ শ্ৰেষ্ঠ কল খেতিয়ক সন্মান লাভ কৰি অসমলৈ গৌৰৱ কঢ়িয়াই আনিছে পল্লৱ গগৈয়ে। কৃষি বিভাগৰ পৰা এতিয়ালৈকে বিশেষ সা সুবিধা লাভ নকৰা পল্লৱে এই কৃষি পামখনত জড়িত হোৱাৰ উপৰিও কেইবাগৰাকী লোক এই পামত জড়িত হৈ নিজৰ পৰিয়াল পোহপাল দি আহিছে। অন্যহাতে কৃষকজনে এই সন্মান লাভ কৰাৰ পিছতে তেওঁৰ পামত গোলাঘাট কৃষি বিষয়া উপস্থিত হৈ পল্লৱক অভিনন্দন জনোৱাৰ লগতে অনাগত দিনত সা সুবিধা দিয়াৰ কথাও উল্লেখ কৰে। সম্পূৰ্ণ জৈৱিক পদ্ধতিৰে কৃষি কাৰ্য কৰা পল্লৱ গগৈয়ে শিক্ষিত নিবনুৱাসকলক মিশ্ৰিত কৃষি পামৰ যোগেদি আত্মনিৰ্ভৰশীল হ'বলৈ আহ্বান জনাইছে। মই 2011 চনৰ পৰা এই কল খেতিৰ লগত জড়িত হৈ আছিলোঁ আৰু আজি তাৰিখলৈকে মই এই কল খেতিৰ জৰিয়তে 9-10 লাখ টকা উপাৰ্জন কৰিবলৈ সক্ষম হৈছোঁ আৰু এই কল খেতিৰ জৰিয়তে তামিলনাডু কলৰ গৱেষণা কেন্দ্ৰৰ পৰা আজি এই দেশৰ ভিতৰতে শ্ৰেষ্ঠ কল খেতিৰ বঁটা পাবলৈ সক্ষম হৈছে। দেৰগাঁৱৰ পৰা ৰিণ্টি চক্ৰৱৰ্তীৰ ৰিপৰ্ট, অসম টুডে। ভাৰতবৰ্ষত দ্ৰুতগতিত জনপ্ৰিয়তা লাভ কৰা ডাইৰেক্ট ছেলিং ব্যৱসায়ত জড়িত হোৱাৰ সুযোগ। ঘৰুৱা প্ৰয়োজনীয় প্ৰায় 200 বিধৰো অধিক সামগ্ৰী প্ৰায় 3 বছৰ আগতে আৰম্ভ হৈ বৰ্তমান আন্তঃৰাষ্ট্ৰীয় পৰ্যায় লাভ কৰা কোম্পানী। বৰ্তমান 2 জন ব্যক্তিৰ মাহেকীয়া আয় হৈছে 25 লাখৰ ওপৰত, 5 জনৰ 10 লাখৰ ওপৰত আৰু 8 জনৰ হৈছে 5 লাখৰ ওপৰত আৰু 17 জনৰ হৈছে 1 লাখ টকাৰ ওপৰত। বিনামূলীয়াকৈ আপুনিও এই সুযোগ গ্ৰহণ কৰিব পাৰে। সবিশেষ জানিবলৈ 7002351348 অন্যথা 9864660709 নম্বৰত যোগাযোগ কৰক।